अर्जुन लाज पाबलगिया एक कथा ना मा जाने न तुम अकलशरिया मानुजनी अकले जानो पारा जानिले जुआई तो बेमार भुगी आसे अथच खबर लबले कोनोई नाय एउ भाल पाइछे बेसी चिंता करिब नालागे दूर बियार पिसर पुरा की होइसे बुझी पुआ नाय मामियारे मोर लगत कथाय पातिब निबिचारे आरु मामाकु भालकै कथा पातिब निदिए तुमि बेसीकै भाबिसा मामी देखुन तेनु कुआय नहयो इबार अलप हलनी होइसे কিনো দুখ কৰিছো বুজি পোৱা নাই তোৰ নামটোকে শুনিব নিবিচাৰে হওক দিয়া তুমি একো নক'বা আমাক খং কৰাৰ অধিকাৰ আছে তেওঁলোকৰ বাৰু কোৱাচোন বা ভালে আছেনে আস্থাই তোক ফোন কৰা নাই তাই দেখোন গুৱাহাটীতে আছে চাকৰিত সোমাইছে কি গুৱাহাটীতে আছে অথচ খবর এটা দিয়া নাই দেখিছো মই কৈছো নহয় সিহঁতি আমাক কিবা বেয়া পাই আছে আস্থাৰ মন থাকিলো মামীয়ে মানা কৰাৰ কাৰণে চাগে তাইটো খবৰ দিয়া নাই হ'ব পাৰে মই ফোন কৰিম বাক অঁ কৰিবি সুধিবিচোন কি হৈছে মই বৰ অশান্তিত ভুগিছো সিহঁতৰ বাহিৰেনো মোৰ আছে কোন সুধিম দিয়া এতিয়া ৰাখো হ'ব তোমাক কেনেকৈ কম মা মই যে মামা মামীৰ হাঁহি কাঢ়িছো কেনেকৈ কওঁ আজি অফিসৰ পৰা সোনকালে আহিলা যে কিবা প্ৰগ্ৰাম আছে নেকি নাই একো প্ৰগ্ৰাম নাই মোৰতো খুব বিষাইছে হে গুচি আহিলা অ' মাই গড মোৰৰ বিষ কেনেবাকে তোমাৰো ডেংগু নাই নাই চিন্তা কৰিব নালাগে জ্বৰ হোৱা নাই তথাপিও এবাৰ চেক কৰাই লোৱাটো ভাল আছিল নেকি মোৰ যদি ডেংগু হয় তুমি কি কৰিবা তুমি তোমাক ডাইৰেক্ট মেডিকেলত এডমিট কৰাবা ন হ'ব কাটমাৰি কথা ক'ব নালাগে চাহ খাবা চাহ তুমি বনাবা খোৱা যদি বনাম আৰু পিছত খাম দিয়া তুমি কষ্ট কৰিব নালাগে নন্দনক কৈ দিবা ৰেষ্ট ল'বা ৰ'বা মই এইবোৰ সামৰি দিওঁ আজি দেখোন গোখানি বেলেগ কথা কি ইমন মই কথা এটা ভাবিছোঁ কি কথা কেইদিনমানৰ কাৰণে আমি ক'ৰবাত ফুৰিবলৈ যাওঁ বোলা মানে আজিকালি তোমাৰ কামৰ প্ৰেছাৰ বাঢ়ি যোৱাত ষ্ট্ৰেছ বাঢ়ি গৈছে ফুৰিবলৈ গ'লে মাইণ্ডটো অলপ ফ্ৰেছ হ'ব এতিয়া সেইবোৰ কথা নক'বা দেই অফিচত বহুত কাম হৈছে অলৰেডি বিয়াৰ কাৰণে বহুত কাম পেণ্ডিং হৈ গ'ল আকাশে চাব কামবোৰ আৰু অকল তুমিয়ে কি গৰু খটা দি খাটি থাকিবা নেকি মই যাম বুলি কৈছোঁ যেতিয়া যামেই অলৰেডি মই মুম্বাইৰ টিকেট বুক কৰিলোঁ কি অঁ
মানে তোমাক দেখিবলৈ খুব ধুনীয়া লাগিছে। মায়ে মৰমত নেকলেছ দিছে, তাতে আকৌ মোৰ ফেভৰেট কালাৰৰ কাপোৰ পিন্ধিছে। সঁচাকৈ তোমাৰ ভাল লাগিছে? মিছাকে কিয় ক'ব, ভাল দেখিলে মই কাকো প্ৰশংসা কৰাত কৃপণালী নকৰোঁ। আৰু তুমিতো কৰবালৈ যায়। অঁ অকণমান আহোঁ ৰবা। ইমানবোৰ টকা লৈ আপুনি কলৈ যায়? তোমাক কিয় লাগে? তুমিতো মোৰ ৱাইফ হয়, মানে মই ভাবো মোৰ ৰাইট আছে যিটো মই ভাবো সেইটো ক'বলৈ। এটা কথা কি জানা আৰোহী, আমাৰ মায়ে কিন্তু তোমাক বহুত মৰম কৰে। হয়, মই সঁচাকৈ ভাগ্যৱান জানো, মই তেওঁক শাহু হিচাপে পাইছোঁ। তোমাক এটা কথা কওঁ আৰোহী, মই আটাইতকৈ কাক ভাল পাওঁ জানা? মাক। মাক মই ইমান ভাল পাওঁ, মানে মই তেওঁক মোৰ নিজতকৈও বেছি ভাল পাওঁ। মাক মই কেতিয়াও দুখত চাব নিবিচাৰোঁ, আৰু মই আশা কৰোঁ যেন তুমিও মাক কেতিয়াও দুখ নিদিয়া। মই জানো মায়ে বোৱাৰীৰ ৰূপত নিজৰ ছোৱালীক বিচাৰে, সেইকাৰণে কেতিয়াবা যদি তোমাক কিবা কয়ো তুমি প্লিজ খং নকৰিবা। নকৰোঁ খং, মই সদায় চেষ্টা কৰিম তেওঁক সুখী কৰি ৰাখিবলৈ। তোমাৰ কথা মই বুজিছোঁ, মই যেনেকৈ মোৰ মাক ভাল পাওঁ তুমিও তেওঁক ভাল পোৱা, গতিকে ময়ো তেওঁক মোৰ মাৰ দৰে ভাবিম। মোৰ পূৰা বিশ্বাস আছে তোমাৰ ওপৰত। আচ্ছা বলা, এতিয়া দেৰি নকৰো। যাওঁ ৰ'বা, এডাল খুলি থৈ যাওঁ, বাহিৰত পিন্ধি যাবলৈ ভয় লাগে নহয়। পিন্ধা পিন্ধা, ভাল দেখিছে, মায়েও ভাল পাব, আৰু মই আছোৱেই নহয় বডিগাৰ্ড, কিহৰ ভয়? বডিগাৰ্ড, ভাল কৈছা। হাজবেণ্ড মানে কিছু ক্ষেত্ৰত বডিগাৰ্ডে দিয়া। একদম নহয়। আচ্ছা নহয় দিয়া, এতিয়া বলা যাওঁ। যাওঁ বলা বলা। ঠিক আছে, কৰবালৈ যায়। অঁ অকণমান আহোঁ ৰবা। ইমানবোৰ টকা লৈ আপুনি কলৈ যায়? তোমাক কিয় লাগে? নহয় মানে আগতে বিজনেছৰ কামত এনেকৈ কেশ ব্যৱহাৰ নকৰে যে, সেইকাৰণে সুধিলোঁ।
ক্লায়েণ্ট এজনক কেছ টকা লাগে, সেইকাৰণে কেছ লৈছো। হেল্ল' কোৱা কি চাবা, চকুৰ আঁতৰ যাতে নহয়। তুমি ভবামতে সি ইমান চিধাও নহয়। জানো জানো, মই ভালকৈ জানো। অ'কে, পাই যাবা, আহি আছো, বাই। দেউতা, তুমি ক'ৰবাত যোৱা নেকি? কাম এটা আছে। মোৰ কথা দুটা আছিলে। সোনকালে ক, দেৰি হৈছে। মোনে ফোন কৰি কৈছে লৱণ মানুহজন গাঁৱত নাই। মোৰ টেনচন হৈছে সি টাউনলৈ আহিছে, মানে মোনে আকাশত অলপ সাৱধানে থাকিবলৈ কৈছে। সাৱধান হ'ব লাগিব, তথাপি ইমান টেনচন ল'বলগীয়া নাই। সি ইয়াত আহি একো কৰিব নোৱাৰে। মই যাওঁ, দেৰি নকৰোঁ। বাকী তোৰ যি কথা আছে পাছত পাতিম। বাহিৰত ফুৰিবলৈ যোৱা কথাটো সোধাহে নহ'ল নহয়। ইমান, লৱণৰ পৰা আকাশ কিয় সাৱধানে থাকিব লাগে? জোঁৱায়েকো কিয় বেয়া পায়? মই ডিটেইলছত একো নাজানো মা। জানো, এইবোৰ কি হৈ আছে, কথাবোৰ দিনে দিনে মোৰ কাৰণে ৰহস্য হৈ গৈ আছে। মা, তুমি টেনচন নল'বা, একো নহয়। ফুৰিবলৈ যাওঁ, যাবা নেকি? নাযাওঁ, নিবলৈ মন থাকিলে আগতেই লগ ধৰিলাহেঁতেন। এতিয়া তোমালোকৰ লগত গ'লে কাবাব মে হাড্ডি বুলিহে ভাবিবা। বৌ বলক, ভাল লাগিব। আৰোহী, ফুৰিবলৈ যাওঁতে এনে কি সাজি কাচি ওলাইছা যে? নেকলেছ পিন্ধিছা, যিমানবোৰ খাৰু আছে গোটেইবোৰ পিন্ধিছা হাতত। একেবাৰে আলি বাটৰ দৰে। আৰু ইমান ডাঙৰ কি ফুট লৈছা, মানুহে দেখিলে হাঁহিব, ক'ব জুৱেলাৰী দেখুৱাবলৈ গৈছে। অৱশ্যে গাঁৱত চাগে এনেকে সকলোৱে যি থাকে সকলোবোৰ পিন্ধে, নহয় নহয়? পিছে আমাৰ ইয়াত তোমাক টাউন মাৰ্কেট বুলি ক'ব। কোনোবাই যদি হাঁহে, হাঁহিবলৈ দিয়া। মই কিন্তু আৰু খুব ধুনীয়া দেখিছোঁ। এনেও ন বোৱাৰী অলপ সাজোন কাচোন লাগে, আৰু তুমি যে সেন্দুৰৰ কথা কৈছিলা, বৌ কি জানা,
সেন্দুৰে নাৰীৰ সৌন্দৰ্য কেতিয়াও কম নকৰে, বৰঞ্চ বঢ়ায়। আৰু নেকলেছ, এই নেকলেছডাল আৰৈক মায়ে বহুত মৰমত কেপিছে, সেইকাৰণে মই তাইক পিন্ধিবলৈ ক'লো। এতিয়া ইয়াত যদি কাৰোবাৰ হাঁহি উঠে তেতিয়াতো মোৰ আৰু উপায় নাই। কি, মায়ে এই ডায়মণ্ডৰ নেকলেছডাল দিছে? অঁ দিছে, তুমি গম নোপোৱা? এনিৱেজ বৌ, আমি এতিয়া গৈ থাকোঁ, তুমি নেলাগে দিয়া যাব, এনেও তুমি গ'লে আৰু সেইকাৰণে লাজে পাবা। গতিকে তুমি নোযোৱাটোৱে ভাল, আই মিন ঘৰত থকাটোৱে ভাল। আমি আহোঁ দিয়া, আৰু বোলা আৰোহীক ডিফেণ্ড কৰিছে, ইমানেই মৰম, আৰু মায়ে মনে মনে আৰোহীক ডায়মণ্ডৰ নেকলেছ দিছে, মোকতো কেতিয়াও দিয়া নাই। ইহঁতৰ মানুহবোৰ সঁচাই বহুত ছেলফিছ।